Sabarimala গোচৰৰ বিচাৰ উচ্চ বিচাৰপীঠলৈ প্ৰেৰণ ৩-২ মতত বিভক্ত ৫জনীয়া বিচাৰপীঠৰ মত একে ধৰ্মৰ দুটা সম্প্ৰদায়ৰ একে অধিকাৰ থাকিব মছজিদ আৰু পাৰ্চী মন্দিৰৰ ক্ষেত্ৰতো অধিকাৰ একে হ'ব ৭জনীয়া সংবিধান পীঠে গ্ৰহণ কৰিব শুনানি এনে বিষয়ে ৰায় দিওঁতে ন্যায়ালয়ে সাৱধান হোৱাৰ যুগুত ন্যায়াধীশ নৰিমনৰ মতে খাৰিজ পুনৰীক্ষণ আবেদন ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়ৰ মতে খাৰিজ পুনৰীক্ষণ আবেদন অৱশেষত ৭জনীয়া বিচাৰপীঠলৈ প্ৰেৰণ গোচৰটো মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃত্বাধীন বিচাৰপীঠে সংবিধান পীঠে যোৱা বছৰৰ ছেপ্টেম্বৰ মাহত উচ্চতম ন্যায়ালয়ৰ ৫জনীয়া সংবিধান পীঠে সাবৰিমাল মন্দিৰত ১০ বছৰৰ পৰা ৫০ বছৰৰ ভিতৰত মহিলা প্ৰৱেশত থকা বাধা নিষেধ আঁতৰোৱাৰ নিৰ্দেশ জাৰি কৰিছিল শ বছৰ ধৰি চলি অহা সাবৰিমালা মন্দিৰৰ পৰম্পৰাক অবৈধ আৰু অসাংবিধানিক বুলি আখ্যা দিয়াৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সাবৰিমালা মন্দিৰৰ এই ৰায়ৰ পুনৰীক্ষণ বিচাৰি উচ্চতম ন্যায়ালয়ৰ ৬৫খন আবেদন দাখিল কৰা হৈছিল তাৰে ৫৬খন পুনৰীক্ষণৰ আবেদন আৰু ৪খন নতুন লেখ আবেদন তদুপৰি ৫খন ট্ৰান্সফাৰৰ আবেদন এই ৰায়ৰ প্ৰতি লক্ষ্য ৰাখি সাবৰিমালাৰ ব্যাপক নিৰাপত্তাৰ বন্দোবস্ত কৰা হৈছিল লগতে সাবৰিমালা মন্দিৰ চৌহদৰ চৌদিশে আজি ২৫ আৰক্ষী নিয়োগ কৰা হৈছিল research on this matter and we will establish the rights of Lord Ayyappa. We will establish the dharma for Sabarimala. The Supreme Court has actually now moved this to a 7-member bench. They need time to review this again. They need time to investigate more into this matter. And I am very hopeful that dharma will be upheld very soon. Rafale ৰায়ৰ পুনৰীক্ষণৰ আবেদন খাৰিজ কেন্দ্ৰ চৰকাৰৰ পুনৰ ক্লিন চিট উচ্চতম ন্যায়ালয়ৰ ৰাফেল যুদ্ধ বিমান ক্ৰয় ক্লিন চিট দিছিল এছচিএ ২০১৮ চনৰ ১৪ ডিচেম্বৰত দিছিল ৰায় সেই ৰায়ৰ পুনৰীক্ষণৰ বাবে দাখিল হৈছিল আবেদন আৰু সেই আবেদন আজি খাৰিজ কৰে উচ্চতম ন্যায়ালয়ে ২০১৮ চনৰ ১৪ ডিচেম্বৰত প্ৰদান কৰা এই ৰায়ৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত পুনৰীক্ষণ আবেদন দাখিল কৰিছিল অধিবক্তা প্ৰশান্ত ফুকন আৰু বাজপেয়ী চৰকাৰৰ সময়ৰ কেন্দ্ৰীয় মন্ত্ৰীদ্বয় যশৱন্ত সিনহা আৰু অৰুণ শৌৰীয়ে ইয়াৰ লগতে উচ্চতম ন্যায়ালয়ে ৰায় দিব ৰাহুল গান্ধীৰ বিৰুদ্ধে তৰা আদালতৰ অৱমাননাৰ গোচৰ বিজেপিৰ সাংসদ মীনাক্ষী লেখিয়ে ৰাহুল গান্ধীৰ বিৰুদ্ধে ধৰিছিল আদালত অৱমাননাৰ গোচৰ লোকসভা নিৰ্বাচনৰ সময়ত ৰাফেল যুদ্ধ বিমান ক্ৰয়ক লৈ ৰাহুল গান্ধীয়ে নৰেন্দ্ৰ মোদীক সুৰক্ষা দি প্ৰচাৰ চলাইছিল উচ্চতম ন্যায়ালয়ে ক্লিন চিট দিয়াৰ পিছতো ৰাহুল গান্ধীয়ে মোদীৰ বিৰুদ্ধে এই প্ৰচাৰ অব্যাহত ৰখাত বিজেপি সাংসদগৰাকীয়ে উচ্চতম ন্যায়ালয়ত আদালত অৱমাননাৰ গোচৰ কৰিছে कि ये गलत किया है ये कंटेम्नर है कंटेम्नर शब्द इस्तेमाल किया यानी इन्होंने कंटेम्प्ट किया ऐसा कोर्ट ने माना है लेकिन 3 बार बदल के 3 बार माफ़ीनामा देना पड़ा आपको याद है तो माफ़ीनामे की नज़र से उन्होंने कहा कि बेहतर जो सेंस है वो प्रिवेल करेगी यानी थोड़ा सद्बुद्धि से ये काम करेंगे आने वाले समय में इस हिदायत के साथ इनको छोड़ा है ৰিপুণ হিমন্ত একেটা গোটৰ পূৰ্বতেও মই সভাপতি হওঁতেও বিৰোধিতা কৰিছিল হিমন্ত ৰিপুণ হতে দলৰ বিৰোধিতা থাকে হাইকমাণ্ড মোক দায়িত্ব দিলে এতিয়া মই চিন্তা কৰিম মই সভাপতি হ'বলৈ হাইকমাণ্ডক অনুৰোধ কৰা নাই বেছি সংখ্যকে বিচাৰিলে সেই দাবী হাইকমাণ্ডে মানি লোৱা উচিত বুলি আজি এক সংবাদ মেলত মন্তব্য কৰে তৰুণ গগৈ মই সভাপতি কৰোঁতে এই হেমন্ত তেমন্ত মোকে উপস্থিত কৰিছিল কি কয় এই ৰিপুণ বৰাই ৰিপুণ বৰাই মই গোটেইখন নামৰ মোক কনফিউজ হৈছিল এখন কি এখন এই 2000 কিমানৰ আপোনাৰ বিৰুদ্ধে কৰিছে হেমন্ত একেটা গ্ৰুপ হ'ব একেটা গ্ৰুপ দুজন একেটাই যেতিয়া মোক অপোজ কৰে এপিচি প্ৰেচিডেণ্ট হিৰণ্যবাগ ছাপৰ্টৰ দুজন একেহে খালে কিন্তু কোন আছিল সেইকাৰণে থাকে এইবিলাক আহিব হোজাইত গুলীচালনাৰ ঘটনাত জড়িত অভিযোগত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কলেজ ৰোডৰ গৌতম সেন আৰু ষ্টেচন ৰোডৰ ৰাজকুমাৰ কুম্ভাৰক ব্যৱসায়িক কাৰণত গুলীচালনা কৰাৰ সন্দেহ হোজাই চহৰৰ মাজমজিয়াত নিশা দুৰ্বৃত্ত গুলীত নিহত হৈছিল গোলাঘটীয়া বস্তিৰ প্ৰসেনজিৎ দেৱনাথ নামৰ এজন যুৱক প্ৰসেনজিৎ নামৰ যুৱকজনে কেইজনমান লোকৰ সৈতে কথা পাতি থকা অৱস্থাত এজনক গুলীওৱাত তাতে নিহত হৈছিল যুৱকজন আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰে 7.62 mm পিষ্টলৰ এটা খালী কাৰ্টিজ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও এতিয়াও দুৰ্বৃত্তক চিনাক্ত কৰিব পৰা নাই ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাট আৰক্ষীৰ ব্যাপক অভিযান নাগালেণ্ডৰ ডিমাপুৰৰ পৰা গ্ৰেপ্তাৰ কুখ্যাত ড্ৰাগছ মাফিয়া ৰাজেশ কুমাৰ যাদৱক ডিমাপুৰ পুলিচ বজাৰৰ পৰা গোলাঘাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ড্ৰাগছ ব্যৱসায়ীটো গোলাঘাট জিলাৰ লগতে উজনি অসমৰ বিভিন্ন জিলালৈ ড্ৰাগছ আৰু ব্ৰাউন চুগাৰ যোগান ধৰি আহিছিল ৰাজেশ যাদৱে দুদিন পূৰ্বে গোলাঘাটৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 2 ড্ৰাগছ সৰবৰাহকাৰী তথ্যৰ ভিত্তিতে ডিমাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে ড্ৰাগছ মাফিয়া ৰাজেশ যাদৱক
গোলাঘাটৰ উপ আৰক্ষী অধীক্ষক পাৰ্থপ্ৰতিম শইকীয়া আৰু গোলাঘাট সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপক বৰাৰ নেতৃত্বত যোৱা এটা আৰক্ষী দলে ডিমাপুৰত চলাই অভিযান আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ কুখ্যাত ড্ৰাগছ মাফিয়া ৰাজেশ যাদৱ ধেমাজিত এটা বেজী লোৱাৰ পিছতে শিশুৰ মৃত্যু অংগনবাড়ী কেন্দ্ৰত নাৰ্ছে বেজী দিছিল শিশুটিক দুটা বেজী দিয়াৰ পিছতে খুৱাইছিল পলিঅ ইয়াৰ পিছতে স্বাস্থ্যৰ অৱনতি ঘটিছিল শিশুটিৰ ধেমাজি অসামৰিক চিকিৎসালয়ত মৃত্যু ঘটে শিশুটিৰ শিশুটিৰ বয়স মাত্ৰ 3 মাহ 4 নং বিষ্ণুপুৰ অংগনবাড়ী কেন্দ্ৰত বেজী দিছিল শিশুটি মৰিগাঁও চহৰৰ সমীপৰ দলৈ চোৱাত নিশা গৰু চোৰ কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি আৰক্ষী আৰু CRPF দলক আবদ্ধ কৰি ৰাখিলে উত্তেজিত ৰাইজে আৰক্ষীৰ গাড়ী ক্ষতিসাধন একাংশ ৰাইজৰ অঞ্চলটো দীৰ্ঘদিন ধৰি গৰু চোৰ চক্ৰৰ অঞ্চলটো বহু সংখ্যক গৰু চুৰ কৰি আহিছে বুধবাৰে দলবাৰী অঞ্চলটো নিশা চলি থকা ৰাসৰ সুযোগ লৈ এটা চোৰে এঘৰৰ গৰু চুৰ কৰিবলৈ অহাৰ সময়তে ৰাইজে হাতে লুটে কৰায়ত্ব কৰে চোৰটোক গ্ৰেপ্তাৰ কৰি থানালৈ নিব ওলোৱাৰ সময়তে প্ৰায় 3 শতাধিক ৰাইজে আৰক্ষীৰ গাড়ী আগুৰি ধৰি পথ অৱৰোধ কৰে পিছত উত্তেজিত ৰাইজে আৰক্ষীৰ এখন বাহনৰ ক্ষতিসাধন কৰে অৱশেষত প্ৰায় 2.5 ঘণ্টাৰ প্ৰচেষ্টাৰ অন্তত ৰাইজৰ কবলৰ পৰা গৰু চোৰটোক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল আৰক্ষী মঙলদৈ চপাই অধমাপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনাৰ তীব্ৰবেগী ডাম্পাৰে খুন্দিয়ালে প্ৰাতঃ ভ্ৰমণলৈ যোৱা 3গৰাকী লোকক তিতাতে নিহত কিৰণ শৰ্মা নামৰ এগৰাকী মহিলা চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু সুৰেন চহৰীয়া নামৰ লোকজন দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত আন এগৰাকী মহিলা গুৰুতৰভাৱে আহত মঞ্জুলা নাথক GMCলৈ প্ৰেৰণ কৰা হৈছে ডিগবৈ গোলাইত নিশা পথ দুৰ্ঘটনাৰ নিহত এজন দিল্লী পাব্লিক স্কুলৰ সন্মুখত 38 নং ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাক আৰু অটোৰ মাজত মুখামুখি সংঘৰ্ষত হিতাতে নিহত হয় অটোৰ ভিতৰত থকা সুমন দাস নামৰ এজন লোক দুৰ্ঘটনাত আহত হয় ৰাহুল দাস আৰু সুলতান আলী নামৰ লোকজন আহত দুজনক উন্নত চিকিৎসাৰ বাবে তিনিচুকীয়ালৈ প্ৰেৰণ কৰা হয় বৰঝাৰ বিমান বন্দৰৰ 664 গ্ৰাম সোণ জব্দ কৰা হৈছে জব্দকৃত সোণখিনিৰ মূল্য 25.75 লাখ টকা CISF আটক কৰিছে আজমত আলী নামৰ যুৱকজনক বুধবাৰে নিশা গো এয়াৰ বিমানেৰে দিল্লীলৈ সোণ সৰবৰাহৰ চেষ্টা CISF বাহিনীয়ে জব্দ কৰিছে সোণখিনি সোণসহ আজমতক CISFে কাষ্টম বিভাগক চম্ভালি দিছে ৰাজ্যত অব্যাহত আছে যাত্ৰীবাহী বাহনক কেন্দ্ৰ কৰি চলি থকা ভয়ংকৰ সিন্ডিকেট যিখিনিয়ে যোৰহাট নগাঁও ডিব্ৰুগড় জিলা ট্ৰেভেলাৰ যাত্ৰীবাহী বাছক কেন্দ্ৰ কৰি চলি অহা এই সিন্ডিকেট চক্ৰৰ বিষয়ে প্ৰথমবাৰৰ বাবে পোহৰলৈ অনাৰ পিছতে যোৰহাটত তৎপৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল কেইবাজনো লোকক কিন্তু ইমানৰ পিছতো মুখ্যমন্ত্ৰী গৃহ জিলা ডিব্ৰুগড়ত বৰ্তমান অব্যাহত আছে এই ভয়ংকৰ সিন্ডিকেট যোৰহাট শিৱসাগৰৰ পৰা ডিব্ৰুগড়লৈ চলাচল কৰা একোখন ট্ৰেভেলাৰৰ পৰা ডিব্ৰুগড়ত সংগ্ৰহ কৰে 80 টকাকৈ এসএসসিৰ অধীনত চলাচল কৰা ট্ৰেভেলাৰসমূহৰ পৰা দৈনিক সংগ্ৰহ 150 টকাকৈ আনহাতে যাত্ৰীবাহী বাছসমূহৰ পৰা 300 পৰা 350 টকাকৈ সিন্ডিকেট চক্ৰ সংগ্ৰহ কৰি 80 টকাৰ এখন ৰচিদ প্ৰদান কৰি আহিছে এই ঘটনাই বাছ মালিকসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰাৰ লগতে শীঘ্ৰে এই সিন্ডিকেট বন্ধ কৰিবলৈ দাবী জনাইছে ৰঙিয়াত ঋণ পৰিশোধ কৰিব নোৱাৰি পুনৰ এজন লোকৰ আত্মহনন মৃত লোকজন ৰঙিয়াৰ দহৰাৰ খোৰছেট আলী খোৰছেটৰ পত্নীয়ে বন্ধন বেংকৰ পৰা লক্ষাধিক টকাৰ ঋণ লৈছিল সময়মতে ঋণ পৰিশোধ কৰিব পৰা নোৱাৰি দিন হাজিৰা কৰা খোৰছেটে আজি আত্মহনন কৰে শিশু দিৱসৰ দিনা কাকপথাৰ থানাৰ অন্তৰ্গত হাঁহখাতিত ছাত্ৰীক ধৰ্ষণৰ অপচেষ্টা তিনিচুকীয়া জিলাৰ কাকপথাৰ থানাৰ অন্তৰ্গত হাঁহখাতিৰ গন্ধৈগুৰি নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক অমৰজ্যোতি ভক্তিয়াৰী নামৰ শিক্ষকজনে নিজ বিদ্যালয়ৰে এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ চেষ্টা চলায় ছাত্ৰীগৰাকীয়ে বিদ্যালয়ত প্ৰৱেশৰ পিছতে শিক্ষকজনক ধৰ্ষণ কৰিবলৈ চেষ্টা চলাৰ পিছত ছাত্ৰীগৰাকীয়ে কোনোমতে শিক্ষকজনৰ কবলৰ পৰা পলাই সাৰি ঘটনা সন্দৰ্ভত পৰিয়ালক অৱগত কৰে আৰু এই ঘটনাৰ পিছতে শিক্ষকজন পলায়ন কৰে ইতিমধ্যে লম্পট শিক্ষকজনক গ্ৰেপ্তাৰৰ বাবে আৰক্ষী অব্যাহত ৰাখিছে অভিযান শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিত চুলাই মদৰ বিৰুদ্ধে চলিল অভিযান সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ ঢেকিয়াজুলি আঞ্চলিক সমিতিয়ে চুলাই মদৰ বিৰুদ্ধে ঢেকিয়াজুলিৰ বেলচিৰি খনাবাৰী গড়মৰা খুটাপুটা আদি অঞ্চলত চুলাই মদৰ বিৰুদ্ধে চলোৱা অভিযান সংগঠনটোৱে চলোৱা এই অভিযানত শতাধিক মদৰ ঘাটি ভাঙি দণ্ডবন্ধ কৰা হয় বুধবাৰে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ সংবাদমেলৰ পিছতে দুৰ্নয় সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া কৃষ্ণ নামৰ উন্মাদ হাতীটোক বশ কৰাৰ ক্ষেত্ৰত সহযোগিতা কৰা বিধায়ক পদ্ম হাজৰিকাক বনমন্ত্ৰীয়ে কোনো গুৰুত্ব প্ৰদান নকৰা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দুৰ্নয় অঞ্চলত বুধবাৰে বনমন্ত্ৰীজনে সংবাদমেলত গোৱালপাৰাৰ মানুহেইটো পদ্মক হাতী ধৰিবলৈ মতা নাছিল বন বিভাগেহে পদ্মক মাতি আনি বুদ্ধি কৰি দায়িত্ব দিছিল বুলি মন্তব্য কৰিছিল বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মন্তব্যৰ পিছতে ক্ষোভিত হৈ পৰিছে গোৱালপাৰা তথা দুধনৈৰ স্থানীয় ৰাইজৰ লগতে বিভিন্ন সংগঠনৰ নেতৃত্ব বনমন্ত্ৰী ডাঙৰীয়াই সংবাদমেল পাতি যি কৃতিত্ব লোৱাৰ যি মানে দাবী কৰিব বিচাৰিছে তাৰ ওপৰত আমি ক'ব বিচাৰিছোঁ যে কৃষ্ণ নামৰ যিটো হাতী মানে বন বিভাগে 14 দিনত কৰিব নোৱাৰা কামটো তেখেতসকলে এক ঘণ্টাত আহি মানে যি মানে কৃষ্ণক ধৰি দেখুৱালে এই সঁচাকৈ মানে কৃতিত্বৰ দাবীদাৰ মাননীয় পদ্ম হাজৰিকা মানে বিধায়ক মহাশয় গোৱালপাৰাত সন্ত্ৰাস সৃষ্টিকাৰী লাডেনৰ নাম কৃষ্ণ অথবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বৈষ্ণৱ সমাজে কৃষ্ণ কেতিয়াও হত্যাকাৰী আৰু ধ্বংসকাৰী নাছিল বুলি মন্তব্য কৰে বৈষ্ণৱ সমাজে সেয়েহে লাডেনৰ নাম কৃষ্ণ অথবা বিৰোধিতা কৰিছে বৈষ্ণৱসকলে
লখিমপুৰত পুনৰ হাতীৰ আক্ৰমণত এজন নিহত 24 ঘণ্টাৰ ভিতৰত হাতীৰ আক্ৰমণত দুজনৰ মৃত্যু জহিং বনাঞ্চলৰ সমীপত সংঘটিত হৈছে শোকাবহ ঘটনা হাতীৰ আক্ৰমণত নিহত মোহন গৌৰ নামৰ এজন লোক বুধবাৰে একে স্থানতে হাতীৰ আক্ৰমণত নিহত হৈছিল সাগৰ হাছাদ নামৰ এজন লোক আৰু ইফালে নুমলীগড়ত দৈনিক অব্যাহত আছে হাতী মানুহৰ সংঘাত ৰাসৰ আনন্দ উল্লাসৰ মাজতে নুমলীগড়ৰ মূল ফুলনিত বন্যহস্তীৰ আতংক উৰে নিশা হাতী খেদাত ব্যস্ত থাকিবলগীয়া হ'ল ৰাস উপভোগ কৰিবলৈ অহা দৰ্শকসকলে আনকি দিনৰ ভাগতো জনাঞ্চলত প্ৰৱেশ কৰি বনৰীয়া হাতীৰ জাকে ত্ৰাস সৃষ্টি কৰিলে মঙলদৈ ভুটীয়া চাঙত তীব্ৰতৰ হৈছে হাতী মানুহৰ সংঘাত পথৰ কাষত হাতীৰ বৃহৎ জাকৰ অৱস্থান ওদালগুৰিৰ দুদিনত হাতীৰ আক্ৰমণত এজন লোক নিহত হোৱাৰ লগতে মৃত্যু হ'ল দুটাকৈ বনৰীয়া হাতী ইমানৰ পাছতো বৰ্তমানলৈ ওদালগুৰিত বন বিভাগে কোনো পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহল যাৰ ফলত প্ৰতিদিনে মঙলদৈ ভুটীয়া চাং পথৰ কাষত হাতী অৱস্থান কৰি জনজীৱন স্তব্ধ কৰিছে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ জনতাও পথেৰে পাৰ হৈ যাবলৈ ভয় কৰা হৈছে ডিব্ৰুগড়ৰ পল্টন বজাৰ জনবসতিপূৰ্ণ অঞ্চলত নাহৰ ফুটুকিৰ সন্ত্ৰাস মাতাব আহমেদ নামৰ লোকজনৰ ঘৰৰ ভিতৰত সোমাই আছে নাহৰ ফুটুকিটোৰ আক্ৰমণত আহত এমাম উদ্দিন আহমেদ নামৰ এজন লোক নাহৰ ফুটুকিটোৰ সন্ত্ৰাসত অঞ্চলজুৰি তীব্ৰ আতংকৰ সৃষ্টি হৈছে ৰঙিয়া মহকুমা ধিপতিৰ কাৰ্যালয়ৰ সন্মুখত শতাধিক ৰাইজৰ প্ৰতিবাদ মাথাউৰি নিৰ্মাণত ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালসমূহক ক্ষতিপূৰণ দিয়াৰ দাবী প্ৰতিবাদী সমদল ৰঙিয়াৰ বৰলীয়া নৈৰ মথাউৰি নিৰ্মাণৰ নামত হাৰাশাস্তি কৰাৰ অভিযোগ মহকুমা ধিপতিৰ বিৰুদ্ধে মথাউৰি নিৰ্মাণৰ সময়ত 2 বছৰ পূৰ্বে গোগমালাছা অঞ্চলৰ ম্যাদী পট্টা মাটিৰ ঘৰসমূহ ভাঙি মথাউৰি নিৰ্মাণ কৰিছিল আৰু সেই সময়ত মহকুমা ধিপতি মুনীন্দ্ৰ বৰদলৈ ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক অতি শীঘ্ৰে ক্ষতিপূৰণ দিয়া হ'ব বুলি আশ্বাস দিছিল আজি 2 বছৰ পিছতো ক্ষতিগ্ৰস্ত পৰিয়ালসমূহে কোনো ক্ষতিপূৰণ নোপোৱাৰ অভিযোগ নৈপৰীয়া ৰাইজৰ ইফালে মথাউৰি নিৰ্মাণ কৰাৰ সময়ত বিজ্ঞানসন্মতভাৱে নিৰ্মাণ নকৰাৰ বাবে এজাক বৰষুণতে সেই অঞ্চলসমূহ পানীত ডুবছে গোলাঘাটত নগৰ পানী যোগান আঁচনি কৰ্মচাৰীৰ প্ৰতিবাদ গোলাঘাট নগৰ পানী যোগান আঁচনি আৰু পয় প্ৰণালী পৰিষদৰ 24 ঘণ্টীয়া ধৰ্মঘট সাব্যস্ত ৰাইজক পানী খুৱাই অহা কৰ্মচাৰী এতিয়া পানী ঠাহ নচৰা অৱস্থা দৈনিক পানী যোগান ধৰি অহা কৰ্মচাৰীসকলে ছমাহ বেতন নোপোৱাৰ লগতে চাকৰি কৰা দিন ধৰি অসমৰ 233 জন কৰ্মচাৰীক নিয়মীয়াকৰণ কৰা নাই চৰকাৰে চাকৰি নিয়মীয়াৰ আশাত থাকোঁতেই অসমৰ 7 জন কৰ্মচাৰী ইতিমধ্যে ধনৰ অভাৱত উপযুক্ত চিকিৎসা লাভ নকৰাকৈ মৃত্যুক আঁকোৱালি লোৱাৰ অভিযোগ উত্থাপন কৰিছে কৰ্মচাৰীসকলে কিহৰ কাৰণে আমাক নেগলিজেঞ্চ কৰিছে সেই কথাটো আমি এতিয়াও অনুভৱ কৰিব পৰা নাই আমাৰ অতি পৰিতাপৰ বিষয় আমাৰ মানুহ লগৰ 6জন-5জন কৰ্মচাৰী মৃত্যুমুখত পৰিছে অনাহাৰে তেওঁলোকে খাবলৈ পেটৰ ভাতমুঠিৰ কাৰণে তেওঁলোকে চিন্তা কৰিবলগীয়া হৈছে গোলাঘাটত কংগ্ৰেছৰ প্ৰতিবাদ অত্যাৱশ্যকীয় সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধি ৰোধ কৰা আৰু নুমলীগড় শোধনাগাৰক ব্যক্তিগতকৰণ কৰাৰ সিদ্ধান্তৰ বিৰোধিতা কৰি এই প্ৰতিবাদ গোলাঘাট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট গোলাঘাট জিলা কংগ্ৰেছ নুমলীগড়ৰ ৰাজপথত হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে এজাক মহিলাই গুটখা মদ আৰু নাৰী নিৰ্যাতনৰ বিৰুদ্ধে কালিয়নী ব্লক গাঁও গ্ৰাম্য সংগঠনৰ মহিলাসকলে আৰু ৰৌদুৱা গ্ৰাম্য সংগঠনৰ শতাধিক মহিলাই এই প্ৰতিবাদী সমদলত অংশগ্ৰহণ কৰে আজি শিশু দিৱস পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিন উপলক্ষে দেশজুৰি বিদ্যালয়ে পালন কৰা হৈছে শিশু দিৱস অসমতো প্ৰতিখন বিদ্যালয়ত শিশু দিৱসৰ ৰং বিৰঙী আয়োজন শিশু দিৱস উপলক্ষে গোলাঘাটত মহেশ্বৰী যুৱ সংগঠনৰ ব্যতিক্ৰমী কাৰ্যসূচী মহেশ্বৰী যুৱ সংগঠনৰ বিষয়ববীয়াসকলে হৰিজন প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সামগ্ৰী বিতৰণ কৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত স্কেল কলম কাঠ পেঞ্চিল বিস্কুটৰ পেকেট চকলেট আদি বিতৰণ কৰা হয় শিশু দিৱস উপলক্ষে অনুৰাধা ছবিগৃহৰ কৰ্তৃপক্ষৰ বিশেষ পদক্ষেপ পদপথ আৰু বস্তি অঞ্চলৰ শিশুক দেখুওৱা হয় অসমীয়া ছবি ৰত্নাকৰ প্ৰতি বছৰে অনুৰাধা ছবিগৃহৰ কৰ্তৃপক্ষই আয়োজন কৰে এনে বিশেষ অনুষ্ঠান প্ৰায় 500 শিশুক দেখুৱাই ৰত্নাকৰ চলচ্চিত্ৰখন ৰত্নাকৰ চাবলৈ আহি আনন্দিত হৈ পৰে শিশুসকল গোলাঘাটত শিশু দিৱস উপলক্ষে উলিওৱা হয় চাইকেল ৰেলী গোলাঘাটৰ জিলা উপায়ুক্ত ধীৰেন হাজৰিকাই ফ্লেগ অফ কৰি চাইকেল চলাই শুভাৰম্ভণি কৰে এই চাইকেল ৰেলীৰ শিশু অধিকাৰ সুৰক্ষা সমিতিৰ উদ্যোগত গোলাঘাট জিলা প্ৰশাসনৰ সহযোগত এই চাইকেল ৰেলী বাহিৰ কৰা হয় ধুবুৰী ভাৰত বাংলাদেশ সীমান্তৰ সোণাহাট অঞ্চলৰ 16খন বিদ্যালয়ত শিশু দিৱস উপলক্ষে খেলাৰ সামগ্ৰী প্ৰদান কৰে BSF অঞ্চলটোৰ দায়িত্ব থকা BSFৰ 110 বেটেলিয়নৰ এই কাৰ্যসূচীত স্থানীয় ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে আৰু আজি শিক্ষক দিৱস উপলক্ষে মহানগৰীৰ গুৰুকুল গ্ৰামাৰ স্কুলত উপস্থিত হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল কণ শিশুসকলৰ মাজত কিছু সময় থাকি তেওঁলোকৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে মই বিশ্বাস কৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে তেনে মানসিকতাৰে এই পবিত্ৰ শিক্ষানুষ্ঠান গুৰুকুল গ্ৰামাৰ বিদ্যালয়ত তেখেতসকলে আত্মনিয়োগ কৰিছে আৰু আপোনালোকে সদায় মনত ৰাখিব যে জীৱনত যিটো আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ যিটো মুহূৰ্ত
এই মুহূৰ্তটোৱে বা এই অধ্যায়টোৱে জীৱনৰ সোণালী অধ্যায়। শিশু দিৱসৰ লগত সংগতি ৰাখি খুমটা সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াই কণ কণ শিশুসকলক লগত লৈ পথৰ কাষত ৰোপণ কৰে গছ পুলি। পদুমণি অকা তিনিআলিত ৰোপণ কৰিলে গছৰ পুলি। লগতে বিধায়কগৰাকীয়ে ভৱিষ্যতে কণ কণ শিশুসকলক গছ পুলি ৰোপণ কৰিবলৈ আহ্বান জনায়। ৰঙিয়াত শিশুসকলৰ বাবে আছে এখন বিশেষ বিদ্যালয়। কোনোদিনে বিদ্যালয়লৈ নোযোৱা আধাতে শিক্ষা সামৰা আৰু পঢ়ুৱাবলৈ অসমৰ্থ দৰিদ্ৰ পৰিয়ালৰ সন্তানকে বিদ্যালয়খনত শিক্ষা দিয়া হয়। অভিভাৱকহীন আৰু দৰিদ্ৰ শিশু পঢ়ুৱাৰ দায়িত্ব ল'লে বিদ্যালয়খনে। 10 বছৰৰ পৰা 14 বছৰ বয়সৰ ল'ৰা ছোৱালীক শিক্ষা দিয়া এই বিদ্যালয়খন হৈছে ৰঙিয়াৰ গড়কাস্থিত আৱাসিক বিশেষ প্ৰশিক্ষণ কেন্দ্ৰ। এই বিদ্যালয়খনৰ 90 গৰাকী ছাত্ৰ বিপৰীতে আছে 3 গৰাকী শিক্ষক আৰু 3 গৰাকী ৰান্ধনী আৰু চকীদাৰ, অভিনয়, সংগীত, নৃত্য আদিৰো প্ৰশিক্ষণ দিয়া হয় এই বিদ্যালয়ত। শোণিতপুৰ গড়কাপ্তানি বিভাগৰ দায়িত্বহীন কাণ্ড। মৰণ ফাণ্ডত পৰিণত শোণিতপুৰৰ কলাকুছিস্থিত গাভৰু দলংখনৰ মাজত সৃষ্টি হৈছে কেইবাটাও প্ৰকাণ্ড গাঁত। যিকোনো মুহূৰ্ততে দলংখনত সংঘটিত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা। ভগ্ন দলংখনেৰে গধুৰ যান বাহনৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ যান বাহন চলাচল অব্যাহত ৰাখিছে। ইমানৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই এখন জাননী ফলক লগোৱা নাই কলাকুছিস্থিত দলংখনত। গড়কাপ্তানি বিভাগে দলংখনৰ নতুনকৈ নিৰ্মাণৰ বাবে আঁচনি গ্ৰহণ কৰা বুলি জনাইছে যদিও বৰ্তমানলৈকে আৰম্ভ হোৱা নাই দলং নিৰ্মাণৰ কাম। ৰাইজৰ দাবী অতি শীঘ্ৰে নিৰ্মাণ কৰক দলংখন। দুৰ্গা পূজাৰ দশমীত এজাক ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা কৃত্ৰিম বানে খহাই পেলাইছিল নুনমাটি কল্পভট্ট চক আৰু ভৱানীপুৰ সংযোগী পথটো। এই পথটোৱে নিতৌ অহা যোৱা কৰে শ লোকে, কিন্তু এমাহৰো অধিক কাল উকলি যোৱাৰ পিছতো মেৰামতি কৰা নাই পথটো। ফলত চৰম হাৰাশাস্তিৰ সন্মুখীন হৈছে অঞ্চলবাসী। শীঘ্ৰে পথটো নিৰ্মাণৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰিলে আগন্তুক দিনত তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰিলে ছাত্ৰ সংগঠনটোৱে। তামাৰহাটত স্বাস্থ্য বিভাগৰ ফুপুলা চুৰ। দেশৰ এগুৰি সমস্যাৰে জৰ্জৰিত তামাৰহাট প্ৰাথমিক চিকিৎসালয়। চিকিৎসালয়খনৰ চৌদিশে বিৰাজ কৰিছে অস্বাস্থ্যকৰ পৰিৱেশে। তামাৰহাট প্ৰাথমিক চিকিৎসালয়ত নাই প্ৰয়োজনীয় ঔষধ, নাই যন্ত্ৰপাতি। অনুন্নত চিকিৎসাই জলাকলাপ খুৱাইছে অঞ্চলবাসী। চিকিৎসালয়খনত বিগত 6 মাহে অনুপস্থিত একাউণ্টেণ্ট সামিনুৰ ৰহমান নামৰ একাউণ্টেণ্টজনে কাকো কেৰেপ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। কৰ্মচাৰীগৰাকীৰ বিৰুদ্ধে চিকিৎসালয়খনৰ দায়িত্বত থকা চিকিৎসক আৰু বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিছে যদিও কাণ খোৱা নাই স্বাস্থ্য বিভাগৰ। মেডিকেলৰ নামত আছে সুন্দৰ পকীগৃহ, পিছে নাই চিকিৎসক, নাই কোনো চিকিৎসা কৰ্মী, নাই ঔষধ। নলবাৰী গুৰিহামাৰী চৰত অৱস্থিত এইখন শিয়ালমাৰী বেজীখুটিৰ পাৰ ৰিভাইন প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নাই চিকিৎসক আৰু কৰ্মচাৰী। মুখ্যমন্ত্ৰীলৈ এখন বিশেষ পত্ৰ। এই পত্ৰখনৰ তিথিত লৈ 12 নৱেম্বৰৰ পৰা জাগুনৰ পৰা চাইকেল চলাই যাত্ৰা আৰম্ভ কৰিছে ভূপেন লিকচন নামৰ এজন ক্ষুদ্ৰ চাহ খেতিয়কে। দিনক দিনে কেঁচা চাহপাতৰ মূল্য কমি যোৱাৰ প্ৰতিবাদতে কেঁচা চাহপাতৰ উচিত মূল্য বিচাৰি মুখ্যমন্ত্ৰীক স্মাৰক পত্ৰ প্ৰদানৰ উদ্দেশ্যেৰে ওলাই আহিছে তিনিচুকীয়া জাগুনৰ ব্যক্তিগৰাকী। বিগত সময়ত এইজন ব্যক্তিয়ে চাইকেল চলাই এছিয়া বুক অফ ৰেকৰ্ড আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। চাইকেল চলাই ভূপেন লিকচনে তিনিচুকীয়া জাগুনৰ পৰা দৌৰবিদ নগাঁৱৰ জীয়ৰী হিমা দাস, কাৰ্বি আংলঙত মৰেল পুলিচৰ বলি হোৱা অভিযোগ নেলুকলৰ ঘৰতো উপস্থিত হৈছিল। সাহিত্য সভাৰ শতবৰ্ষ উদযাপন কৰা বৰপেটা শাখা সাহিত্য সভাই বুধবাৰে দীনেশ দাসৰ দৃষ্টিপাত নামৰ গ্ৰন্থখন উন্মোচন কৰে। 2018 বৰ্ষত সাহিত্য সভাই প্ৰকাশ কৰি উলিওৱা দীনেশ দাসে কৰা সমালোচনামূলক গ্ৰন্থখন উন্মোচন কৰে ভাৰতীয় প্ৰশাসনীয় সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়া থানেশ্বৰ মালাকাৰে। বিশ্ব মধুমেহ দিৱসৰ সৈতে সংগতি ৰাখি মহানগৰী হায়াত হাস্পাতালয়ে জনসজাগতাৰ উদ্দেশ্যে বৃহস্পতিবাৰে পুৱা অনুষ্ঠিত কৰে প্ৰতিযোগিতামূলক মাৰাথন। এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে প্ৰায় 1,500ৰো অধিক প্ৰতিযোগী। পুৱা খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা আৰম্ভ হয় মাৰাথনৰ ফ্লেগ অফ কৰে মুখ্যমন্ত্ৰী প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামীয়ে। এই কাৰ্যসূচীত উপস্থিত থাকে SBIৰ স্থানীয় সংমণ্ডল মহাপ্ৰবন্ধক সুধীৰ কুমাৰ শৰ্মা, জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ, অভিনেত্ৰী স্বপ্না দাসকে ধৰি বহু বিশিষ্ট ব্যক্তি। পলাশবাৰীত 73 সংখ্যক ৰাস মহোৎসৱৰ আৰম্ভ। পলাশবাৰী ৰাস সমিতিয়ে এইবেলে শ্ৰীকৃষ্ণৰ লীলাৰ ওপৰত প্ৰায় 700 মৃন্ময় মূৰ্তি সাজি উলিয়াই ৰং বিৰঙৰ লাইটৰ দ্বাৰা আকৰ্ষিত কৰিছে ৰাইজক। বুধবাৰৰ পৰা 11 দিনীয়া উদযাপন কৰা এই পলাশবাৰী ৰাস মহোৎসৱত শিশু কৃষ্ণ আৰু দিহা নামৰ প্ৰতিযোগিতা আয়োজন কৰা হয়। গোপীৰ ৰূপত বটদ্ৰৱা বিধায়িকা আঙুৰতা ডেকা। সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে বটদ্ৰৱাত উদযাপন কৰা হৈছে ভগৱান শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ। সমষ্টিটোৰ জাজৰি, বেলতল, চকলাঘাট আদি অঞ্চলত প্ৰায় 1.5 শতাধিক মহিলা তথা যুৱতীৰ লগত ৰাস নৃত্যত ভাগ ল'লে বটদ্ৰৱা সমষ্টিৰ বিধায়িকা আঙুৰতা ডেকা। বিধায়িকাগৰাকীয়ে সমষ্টিটোৰ কেইবাখনো ৰাস ভাওনা মহোৎসৱত অংশগ্ৰহণ কৰি গোপীসকলৰ লগত নৃত্য কৰিলে। আনহাতে জাজৰি বেলতলত বিধায়িকাগৰাকীৰ নৃত্যত সন্তুষ্ট হৈ ৰাইজে আগবঢ়ালে 100 টকাৰ পুৰস্কাৰ। 92 বছৰ গৰাকী নামনি অসমৰ অন্যতম ৰাস মহোৎসৱ হাউলীত এতিয়া লোকাৰণ্য পৰিৱেশ। 11 নৱেম্বৰৰ পৰা 15 দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হোৱা হাউলীৰ ৰাস মহোৎসৱলৈ বুধবাৰে আগমন ঘটে বিদেশী পৰ্যটকৰ। জাৰ্মানীৰ পৰা অহা 5জনীয়া এটা পৰ্যটকৰ দলে হাউলীৰ ৰাস মহোৎসৱত উপস্থিত হৈ ৰাস উপভোগ কৰি অভিভূত হৈ পৰে।
ডিঙিত অসমীয়া ফুলাম গামোচা লৈ ৰাস মন্দিৰ দৰ্শন কৰি এফালৰ পৰা ৰাসৰ সকলোবোৰ মৃন্ময় মূৰ্তি উপভোগ কৰে পৰ্যটকসকলে ইপিনে হাউলিৰ ৰাসত সমাগম হোৱা বিপুল সংখ্যক ভক্ত দৰ্শনাৰ্থী ভিৰ দেখি আশ্চৰ্য প্ৰকাশ কৰে পৰ্যটকৰ দলটোৱে অসমীয়া সংস্কৃতিৰ অপূৰ্ব সমাহাৰ প্ৰত্যক্ষ কৰি অভিভূত হৈ পৰে ঐতিহাসিক নলবাৰী ৮৬ সংখ্যক ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি চতুৰ্থবাৰৰ বাবে আয়োজন কৰা হৈছে গ্ৰন্থমেলাৰ এই গ্ৰন্থমেলাৰ দ্বাৰা আজি আনুষ্ঠানিকভাৱে মুকলি কৰে অসমৰ বিশিষ্ট বুদ্ধিজীৱী তথা ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ অমৰজ্যোতি চৌধুৰী কেইবাখনো গ্ৰন্থ বিপণীৰে সমৃদ্ধ এই গ্ৰন্থমেলাত ৰাসক ক্ৰিয়াৰ ৰসৰ লগতে গ্ৰন্থৰো ৰস প্ৰদান কৰিবলৈ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে এক সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু এই গ্ৰন্থমেলা উদ্বোধনী অনুষ্ঠানত আছাম ট্ৰিবিউনৰ জ্যেষ্ঠ সাংবাদিক পাৰ্থপ্ৰতিম হাজৰিকা মাধ্যমিক শিক্ষা পৰিষদৰ অধ্যক্ষ ৰমেশ চন্দ জৈনকে ধৰি কেইবাগৰাকী লোকক ভাষণ প্ৰদান কৰে ভাৰত বাংলাৰ সীমান্তৰ লক্ষীমাৰীত সেনাৰ চিকিৎসা শিবিৰ সেনাৰ পানবাৰীস্থিত ৰাজপুত ৰেজিমেণ্ট পোৱাৰে পৰা আৰম্ভ কৰে এই চিকিৎসা শিবিৰ সেনাৰ ৫জনকৈ চিকিৎসকৰ দলে লক্ষীমাৰী অঞ্চলবাসীক বিনামূলীয়া চিকিৎসা আৰু বিনামূলীয়া ঔষধ বিতৰণ কৰে ব্ৰাজিলৰ ৰাষ্ট্ৰপতি জাইৰ বলছোনাৰো হ'ব ভাৰতৰ আগন্তুক গণৰাজ্য দিৱসৰ অনুষ্ঠানৰ মুখ্য অতিথি বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ব্ৰাজিলৰ ব্ৰিকজট অনুষ্ঠানত অংশ লোৱাৰ সময়ত এই কথা প্ৰকাশ কৰে 11 সংখ্যক ব্ৰিক্স শীৰ্ষ সন্মিলনৰ সময়ৰ বলছোনাৰক সাক্ষাৎ কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে দুয়োগৰাকী নেতাৰ মাজত দ্বিপাক্ষিক সম্বন্ধ সুদৃঢ় কৰাক লৈ আলোচনা কৰা হয় প্ৰধানমন্ত্ৰী মোদীয়ে এই সাক্ষাতৰ সময়তে বলছোনাৰো ২০২০ চনৰ গণৰাজ্য দিৱসৰ অনুষ্ঠানলৈ আমন্ত্ৰণ জনায় ব্ৰাজিলৰ ৰাষ্ট্ৰপতিয়ে আনন্দেৰে মোদীৰ এই আমন্ত্ৰণ গ্ৰহণ কৰে মহাৰাষ্ট্ৰত ৰাষ্ট্ৰপতি শাসন বলবৎ হোৱাৰ পিছত সংবাদ মাধ্যমৰ আগত প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনৰ পূৰ্বে মিত্ৰজোঁট বিজয়ী হলে দেৱেন্দ্ৰ ফডনৱিছ মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী হ'ব বুলি ৰাজহুৱাকৈ প্ৰধানমন্ত্ৰী আৰু মই ঘোষণা কৰিছিলোঁ কিন্তু মিত্ৰতা সন্দৰ্ভত শিৱসেনাই উত্থাপন কৰা দাবী বিজেপিৰ কাৰণে গ্ৰহণযোগ্য নহয় বুলি স্পষ্ট কৰিলে অমিত শ্বাহে पहले से तो था सार्वजनिक प्रचार में मैंने कम से कम 100 बार कहा प्रधानमंत्री जी ने कई बार कहा और स्वयं देवेंद्र फडणवीस ने कई बार कहा कि अगर हमारी युति की सरकार आती है बहुमत आता है तो मुख्यमंत्री देवेंद्र फडणवीस बनेंगे किसी ने कॉन्ट्राडिक्ट नहीं किया अब कुछ नई शर्तें आती हैं तो हमारे लिए इस पर हमारा रिजर्वेशन भी है पार्टी उचित समय पर इस पर विचार करेगी ব্ৰাজিলত অনুষ্ঠিত 11 সংখ্যক ব্ৰিক্স সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্ব আৰ্থিক ব্যৱস্থা বৃদ্ধিৰ ক্ষেত্ৰত ব্ৰিক্স সন্মিলনৰ 50% ভাগ লৈছে আৰু এই সন্মিলনত অংশ লৈ মোদীয়ে কয় যে ব্ৰিক্সত অংশগ্ৰহণ কৰা দেশকেইখনে আৰ্থিকভাৱে সবল হোৱাৰ লগতে দৰিদ্ৰতাও দূৰ কৰিছে তিনিদিনীয়া ভ্ৰমণসূচীৰে ভাৰতত উপস্থিত ব্ৰিটেইনৰ প্ৰিন্স চাৰ্লছ এই ভ্ৰমণকালত 70 বছৰীয়া প্ৰিন্স চাৰ্লছে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ সৈতে ৰাষ্ট্ৰপতি ভৱনত মিলিত হয় লগতে ব্ৰিটেইনৰ প্ৰিন্সগৰাকীয়ে ৰাষ্ট্ৰপতি ভৱনৰ চৌহদত এজোপা গছপুলি ৰোপণ কৰে দুয়োখন দেশৰ সম্বন্ধ মজবুত কৰিবৰ বাবে আজি কেইবাটাও অনুষ্ঠান অংশ ল'ব প্ৰিন্স চাৰ্লছে কৰ্ণাটকৰ উপ নিৰ্বাচনত কিছু সমষ্টিত ঠেকত পৰিব পাৰে শাসকীয় দল বিজেপি কংগ্ৰেছ আৰু জেডিএছৰ অযোগ্য ঘোষিত 17জন বিধায়ক দলত চামিল হ'ব পাৰে আৰু তাৰ ভিতৰত কেইজনমানে 5 ডিচেম্বৰৰ উপ নিৰ্বাচনৰ বাবে লাভ কৰিব পাৰে টিকট উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ে অযোগ্য ঘোষিত বিধায়কসকলক উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ অনুমতি প্ৰদান কৰিছে ভয়ংকৰ প্ৰদূষণৰ বাবে ৰাজধানী দিল্লীত বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয়সমূহক দিনক দিনে বৃদ্ধি পোৱা প্ৰদূষণৰ ফলত 14 আৰু 15 নৱেম্বৰলৈ দিল্লী এনচিআৰত বন্ধ থাকিব স্কুল নয়ডাতো প্ৰশাসনে স্কুল বন্ধ ৰখাৰ নিৰ্দেশ জাৰি কৰিছে ৰাজধানী চহৰখনত প্ৰদূষণৰ বাবে 15 নৱেম্বৰলৈ দ্বাদশ শ্ৰেণীলৈকে বন্ধ থাকিব সকলো চৰকাৰী বেচৰকাৰী স্কুল আনহাতে গাজিয়াবাদতো 15 নৱেম্বৰলৈ দ্বাদশ শ্ৰেণী পৰ্যন্ত চৰকাৰী বেচৰকাৰী স্কুল বন্ধ থকাৰ নিৰ্দেশ জাৰি কৰিছে প্ৰশাসনে ব্ৰাজিলত অনুষ্ঠিত 11 সংখ্যক ব্ৰিক্স সন্মিলনত মিলিত হ'ল ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন আৰু চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং দুয়োখন দেশৰ মাজৰ সম্পৰ্ক আৰু অধিক মজবুত হ'ব বাবে এক বৈঠকত মিলিত দুয়োখন দেশৰ শক্তিশালী নেতা দুগৰাকী আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে মহা অভিযোগৰ তদন্ত ৰাজহুৱা শুনানি বুধবাৰে আমেৰিকান সংসদত নিম্ন সদন প্ৰতিনিধি সভা হাউচ অফ ৰিপ্ৰেজেণ্টেটিভছত হয় মহা অভিযোগৰ শুনানি সমগ্ৰ দেশখনে টেলিভিছনৰ জৰিয়তে প্ৰত্যক্ষ কৰে শুনানি শুকুৰবাৰে মহা অভিযোগৰ তদন্ত শুনানি মুকলিকৈ অনুষ্ঠিত হ'ব যি শুনানি পুনৰ সমগ্ৰ দেশখনে প্ৰত্যক্ষ কৰিব ইছলামাবাদত চৰকাৰ বিৰোধী প্ৰতিবাদৰ অন্ত পাকিস্তানৰ ৰাজনৈতিক নেতা ফজুল ৰহমানৰ ইছলামাবাদত প্ৰায় দুসপ্তাহ ধৰি চলা প্ৰতিবাদ বুধবাৰে অন্ত পেলায় ফজুল ৰহমানে কয় যে প্ৰধানমন্ত্ৰী ইমৰান খানৰ পদত্যাগৰ বাবে হেঁচা প্ৰয়োগ কৰিবলৈ এতিয়া সমগ্ৰ দেশখনত সাব্যস্ত কৰা হ'ব প্ৰতিবাদ জমিয়ত উলেমা ইছলামৰ মুৰব্বী ৰহমানে নিজৰ সমৰ্থকক কয় যে এতিয়া দ্বিতীয় ৰাণী প্ৰতিবাদ কৰাৰ সময় আহি পৰিছে প্ৰধানমন্ত্ৰী ইমৰান খানৰ পদত্যাগ কৰাৰ বাবে বাধ্য কৰাবলৈ আৰু নতুনকৈ নিৰ্বাচন অনুষ্ঠিত কৰাবৰ বাবে অৱৰোধ কৰা হ'ব ৰাজপথ কুলভূষণ যাদৱৰ গোচৰক লৈ আকৌ এবাৰ উল্টাখৰ পাকিস্তানৰ পূৰ্বে পাকিস্তানে কৈছিল যে পাকিস্তান চৰকাৰে আৰ্মি এক্টৰ সংশোধনৰ সিদ্ধান্ত লৈছে আৰু এই সংশোধনৰ পিছত কুলভূষণ যাদৱে নিজৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে চিভিল কোৰ্টত আবেদন কৰিব লাগিব
আনহাতে এতিয়া পাকিস্তানৰ ফালৰ পৰা কৰা টুইটত এই সন্দৰ্ভত প্ৰকাশ কৰিছে অন্য মত পাকিস্তানী সেনাৰ অফিচিয়েল টুইটাৰ একাউণ্টৰ জৰিয়তে কৰা টুইটত কোৱা হৈছে যে এই ধাৰণা ভুল যে পাকিস্তানে কুলভূষণ যাদৱৰ বিৰুদ্ধে ICJৰ সিদ্ধান্ত কাৰ্যকৰী কৰাৰ বাবে পাক সেনাৰ অধিনিয়ম সংশোধন কৰিব থাইলেণ্ডৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অধিবক্তা গুলিয়াই হত্যা এজন অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ আৰক্ষী বিষয়াই কোৰ্টৰ এটা কোঠাৰ ভিতৰতে প্ৰাক্তন প্ৰধানমন্ত্ৰী ইংলক সিন বাট্ৰাৰ অধিবক্তা বানসা পৰামিশ্যন পৰ্ণ গুলিয়াই হত্যা কৰে ভূমি বিবাদৰ এক গোচৰ কেন্দ্ৰ কৰিয়ে আদালতৰ ভিতৰতে অধিবক্তাজনক হত্যা কৰে প্ৰাক্তন আৰক্ষী বিষয়াজনে স্লোভাকিয়াৰ নাইট্ৰান্স হৰ্নাৰ চৰ্ভত যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ দ্ৰুতবেগী ট্ৰাক আৰু বাছৰ মাজত সংঘটিত হোৱা দুৰ্ঘটনাত 12জন যাত্ৰী যাতে নিহত হোৱাৰ লগতে আহত হয় 17জনতকৈ অধিক যাত্ৰী এই শোকাবহ দুৰ্ঘটনাৰ পিছতে দুৰ্ঘটনাস্থলীত উপস্থিত হয় দেশখনৰ প্ৰধানমন্ত্ৰী পিটাৰ পেলেগ্ৰিনে নিহতসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনায় ক্ৰিয়েটিয়াত ধুমুহাৰ তাণ্ডৱ প্ৰলয়ংকাৰী ধুমুহাৰ পিছতে এতিয়া নেৰানেপেৰাকৈ হোৱা বৰষুণে চহৰখনত ঠায়ে ঠায়ে সৃষ্টি কৰিছে বানৰ তাণ্ডৱ বানত বুৰ গৈছে বহুকেইটা অঞ্চল বান আৰু বৰষুণৰ বাবে স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা ইটালীৰ কেনেল চহৰত বানৰ তাণ্ডৱ নিশাটোৰ ভিতৰতে নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হৈছে বানৰ তাণ্ডৱ বানৰ মাজত আবদ্ধ বহুকেইটা অঞ্চল বানত আবদ্ধ বনাতসকলক স্থানান্তৰ কৰা হৈছে সুৰক্ষিত স্থানলৈ স্লোভাকিয়াত প্ৰচণ্ড হিম প্ৰবাহ চহৰখনৰ দক্ষিণ প্ৰান্তত ডাঠ বৰফৰ আচ্ছাদনে ঢাকি ধৰি ৰৈছে ৰাজপথসমূহ বুলডোজাৰৰ সহায়ত মুকলি কৰা হৈছে পথসমূহ শীতৰ বাবে ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা শুকুলা বৰফে ঢাকি ধৰিছে অষ্ট্ৰিয়াৰ নিডিলফ্ৰিটজ চহৰ হঠাৎ চহৰখনৰ তাপমাত্ৰা -ডিগ্ৰী নামি যোৱা তেতিয়া প্ৰচণ্ড শীতে জোকাৰি গৈছে নিডিলফ্ৰিটজে বৰফৰ ঢাকি ধৰিছে পথ উপপথ বৰফৰ বাবে বন্ধ হৈ পৰিছে যান বাহন চলাচল নাইজেৰিয়াৰ লাগোছত সুন্দৰী মডেলৰ লয়লাস ৰেম্পত সুন্দৰী মডেলে প্ৰদৰ্শন কৰিলে গ্ৰীষ্মকালীন সাজপাৰ সংগীতৰ তালে তালে ৰেম্পত খোজ দিয়া মডেলসকলৰ এই ফেশ্বন শ্ব' উপভোগ কৰিলে শতাধিক লোকে আৰু ইয়াৰে সৈতে ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা বিদায় লৈছো নমস্কাৰ